Jhiyun Weebill S. আজি আমাৰ হাতত পাইছে, গতিকে আপোনালোকক দেখুৱাম, আপোনালোকে চাব, লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। যদি ভাড়াত বিচাৰে শ্বুটিঙৰ কাৰণে, শ্বুটিঙৰ কাৰণে ফটোশ্বুটো হোৱাৰ বিচাৰিলে আমাৰ লগত যোগাযোগ কৰিব। গতিকে আমাৰ প্ৰডাকশ্যন যিটো গ' ইণ্ডিয়া মিউজিক প্ৰডাকশ্যন ধুনীয়াকৈ চলি আছে, ধুনীয়াকৈ চলি আছে। আমাৰ নতুন আলহী এটা আছে ইউবল, যিটোৰ জৰিয়তে আমি আগতকৈও ভাল ভাল ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াব পাৰিম। উৎপল দা, তেখেত ভিডিঅ'গ্ৰাফি কৰে, ভিডিঅ'গ্ৰাফিৰ উপৰিও আমাৰ এডিটিং কৰে, বিশেষকৈ
আহিবা